Bongaigaon, Basugaon, Buma. Nirbasonor prak muhurtot ek bhoyankor kutakhatar pra prothom piroksha Basugaon onsolor. Ei Buma hongsthaponor arot KLOr sodosso. Tinijon man ami lob suspected manu dhorilu. Tetakhatar shikar tu bitit ami eta lob explosive ami paisu mane. উল্লেখযোগ্য যে পূৰ্বে আটক কৰা কেইলো সদস্যৰ তথ্যৰ ভিত্তিতে বৃহস্পতিবাৰে পুৱতি নিশা বাসুগাঁও চহৰৰ সমীপৰ কচুদলাৰ চম্পানৰ পাৰত বালিত পুতি থোৱা অৱস্থাত উদ্ধাৰ হ'ল এই বোমা। এক গোপন তথ্যৰ ভিত্তিত বাসুগাঁও চহৰৰ ষ্টেচন ৰোডৰ এখন হোটেলৰ পৰা বাসুগাঁও থানাৰ আৰক্ষীয়ে অভিযান চলাই আটক কৰিছিল এই কেইলোৰ সদস্য তিনিজন। কেইলোৰ সদস্য কেইজনৰ উদ্দেশ্য আছিল তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত অশান্তিময় পৰিৱেশৰ সৃষ্টি কৰা। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বঙাইগাঁৱৰ বাসুগাঁৱত বোমা। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এক ভয়ংকৰ কুটাঘাতৰ পৰা প্ৰথম পিৰক্ষা বাসুগাঁও অঞ্চলত। এই বোমা সংস্থাপনৰ আঁৰত কেইলোৰ সদস্য তিনিজনমান আমি অলপ ছাস্পেক্টেড মানুহ ধৰিলোঁ। তেখেতৰ চিকাৰটোৰ ভিত্তিত আমি অলপ এক্সপ্লোসিভ আমি পাইছোঁ মানে আমি ৰিকভাৰ কৰিছোঁ, বাকী কামবিলাক কৰি আছোঁ। কিবা তেওঁলোকৰ আমি ডিটেইলছখিনি আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ। উল্লেখযোগ্য যে পূৰ্বে আটক কৰা কেইলো সদস্যৰ তথ্যৰ ভিত্তিতে বৃহস্পতিবাৰে পুৱতি নিশা বাসুগাঁও চহৰৰ সমীপৰ কচুদলাৰ চম্পানৰ পাৰত বালিত পুতি থোৱা অৱস্থাত উদ্ধাৰ হ'ল এই বোমা। এক গোপন তথ্যৰ ভিত্তিত বাসুগাঁও চহৰৰ ষ্টেচন ৰোডৰ এখন হোটেলৰ পৰা বাসুগাঁও থানাৰ আৰক্ষীয়ে অভিযান চলাই আটক কৰিছিল এই কেইলোৰ সদস্য তিনিজন। কেইলোৰ সদস্য কেইজনৰ উদ্দেশ্য আছিল তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত অশান্তিময় পৰিৱেশৰ সৃষ্টি কৰা। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।